নমস্কাৰ বিশেষ সম্প্ৰচাৰৰ মাজত আপোনালোকক স্বাগতম মই প্ৰাঞ্জল পাময় বিতৰ্কৰ এটা নাম হৈ পৰিছে যেন পাময় বহুতে কয় পাময় ভাল বহুতে কয় পাময় বেয়া দুটা বিভিন্ন বিভিন্ন ভাষ্য আমি শুনা পাওঁ এফালে যদি কোনোবাই ভাল বুলি কয় কোনোবাই বেয়া বুলি কয় ইয়াৰ কাৰণ বহুতো কিছুমানে ব্যৱসায়িক দিশত ইয়াৰ ভাল বা বেয়া প্ৰভাৱৰ কথা কয় বা আন কিছুমানে স্বাস্থ্যৰ দিশৰ পৰা ইয়াৰ ভাল বা বেয়া প্ৰভাৱৰ কথা কয় মুঠতে বিতৰ্ক এই বিষয়টোত আছে পূৰ্বতেও আছিল এতিয়াও আছে আৰু সেইখিনি কথা আমি অলপ বহলাই বৰ্ণনা কৰিব বিচাৰিছোঁ কিন্তু আমি কওঁ যে কোনো এটা নিৰপেক্ষ বিশ্লেষণত যোৱাৰ পূৰ্বে আপোনালোকে নিজৰ বিবেক শক্তিৰো আশ্ৰয় ল'ব আপোনালোকেও বিভিন্ন চিকিৎসকৰ দিহা পৰামৰ্শ ল'ব আৰু ভালদৰে বিচাৰ বিশ্লেষণবোৰ নিজেই কৰি চাব এতিয়া শেহতীয়াভাৱে আকৌ এবাৰ পাম অইলক লৈ বিতৰ্ক সূত্ৰপাত হৈছে আপোনালোকে জানে অসমৰ বিভিন্ন প্ৰান্তত পাম অইলক লৈ মাত মাতিছিল বহুতে আৰু বহুতে কৈছিল যে পাম অইলৰ খেতিয়ে গোটেই পৰিৱেশৰ যি বেয়া অৱস্থা সেই বেয়া অৱস্থাক প্ৰতিফলিত কৰে মানে পাম অইলৰ খেতিয়ে আন আন খেতিবোৰ এক প্ৰকাৰ নাশ কৰি পেলায় কাৰণ সেই পাম অইলৰ খেতিয়ে বেছি পানী গ্ৰহণ কৰে সেই পানী গ্ৰহণৰ যি প্ৰক্ৰিয়া সেই পানী গ্ৰহণৰ প্ৰক্ৰিয়াৰ ফলত আন আন উদ্ভিদৰ প্ৰতি বা আন আন গছৰ প্ৰতি পানী কমি যায় এনেধৰণৰ একাংশৰ জনমানসত কথাবোৰ উত্থাপন হৈ থাকে বা একাংশ এনেধৰণে ক'ব বিচাৰে আন একাংশ এনেধৰণেও ক'ব বিচাৰে যে পাম অইলে গোটেই ইক'চিষ্টেমটোৰ ওপৰত প্ৰভাৱ পেলায় মানে ব্যৱসায়িক ইক'চিষ্টেমটোৰ ওপৰত কাৰণ পাম অইল খেতি যেনিবা কোনোবা কৰিলে কোনোবা লোকে কৰিলে কিন্তু সেই পাম অইল খেতি কৰাৰ পাছত সেই খেতিৰ পৰা যিবোৰ উৎপাদন হয় সেইবোৰ ক'ত দিব ক'ত বেচিব বা কোনটো উদ্যোগক দিব তাক লৈ দুদুল্যমানত আছে বহুতৰে আৰু তাৰ মাজতে হঠাৎ স্বাস্থ্যৰ দিশটোৰো এটা পৰ্যালোচনা বিভিন্নজনে কৰিছে বিভিন্ন বিশেষ বিশেষ এজেঞ্চিয়ে কৰিছে সেইবোৰত এতিয়া শেহতীয়াকৈ সন্মুখলৈ আহিছে আৰু যিহেতু আমি যদি চাবলৈ যাওঁ যে পাম অইলৰ কথা আহিলেই ক'ব পাৰোঁ এটা কথা যে পাম অইল ক'ত ক'ত থাকে আমি খোৱা বিস্কুটটোত পাম অইল থাকে আমি খোৱা ব্ৰেডটোতো পাম অইল থাকে আমি খোৱা নুডলছতো পাম অইল থাকে লগতে চিপছ যিবোৰ চিপছ সাধাৰণতে সৰু ল'ৰা ছোৱালীয়ে খায় সেই চিপছতো পাম অইল থাকে আইচক্ৰীমতো পাম অইল সংমিশ্ৰিত হৈ থাকে ইনগ্ৰিডিয়েণ্টছ বুলি এটা বিশেষ শিতান থাকে আপোনালোকে জানে কি কি তাত মিহলি কৰা হৈছে কি কি সামগ্ৰী তাত এই খাদ্য সামগ্ৰীটো প্ৰস্তুত কৰাৰ সময়ত ব্যৱহাৰ কৰা হৈছে এই সেই ইনগ্ৰিডিয়েণ্টছত চালে আপোনালোকে পাম অইলৰ ব্যৱহাৰ তাত দেখা পাব এই বহুলভাৱে ব্যৱহৃত পাম অইল সকলো সামগ্ৰীত যিহেতু পাম অইল থাকে সেই পাম অইলক বিভিন্ন নামেৰে নামাংকিত কৰিও ব্যৱহাৰ কৰা হয় কোনোবাই যদি কয় যে ৰিফাইন পাম অইল কিছুমানে কয় কেৰাটিন পাম অইল কিছুমানে কয় যে পিয়'ৰ পাম অইল এনেধৰণৰ বিভিন্ন নাম থাকে আৰু সেই নামবোৰেই আপোনালোকে ইনগ্ৰিডিয়েণ্টছত দেখা পাব যদি আপোনালোকে কেৱল পাম অইল ক'ৰবাত দেখা পাইছে ক'ৰবাটো কোনোবাটো সামগ্ৰীত সেইটো কেৱল পাম অইল বুলি নাথাকিব ক'ৰবাত থাকিব ৰিফাইন পাম অইল ক'ৰবাত থাকিব কেৰাটিন পাম অইল এনেধৰণৰ বিভিন্ন নামেৰে ইয়াত পাম অইলক মুঠতে সেই খাদ্য সামগ্ৰীত সন্নিৱিষ্ট কৰা হয় এতিয়া পাম অইল কিমান খাব লাগে একাংশ এনেধৰণে কয় যে সপ্তাহত এদিন পাম অইল খোৱাৰ বাহিৰে আটাইকেইদিন পাম অইল খাব নালাগে যদি সপ্তাহত এদিনতকৈ ওপৰত পাম অইল খায় আৰু সি যদি এটা দৈনন্দিন প্ৰক্ৰিয়াত চলি থাকে বা গতানুগতিক প্ৰক্ৰিয়াত চলি থাকে তেনেহ'লে সেই ব্যক্তিজনৰ হৃদয়ত প্ৰভাৱ পৰিব পাৰে অৰ্থাৎ হাৰ্টৰ অসুখ হ'ব পাৰে আপোনালোকে জানি আচৰিত হ'ব যে 50% ভাৰতবৰ্ষৰ লোক হাৰ্টৰ ৰোগত আক্ৰান্ত আৰু 50 বছৰতকৈ তলত আক্ৰান্তৰ সংখ্যা বেছি আৰু সেইসকল লোকৰ মাজত একাংশ মাইনৰো আছে মানে কম বয়সৰ যুৱক যুৱতীও সন্নিৱিষ্ট হৈ আছে যাৰ হৃদয়ৰ অসুখ হয় হৃদয়ৰ বেমাৰ ধৰা পৰে আৰু সেই আটাইবোৰৰ কাৰণ একাংশই কোৱা মতে বা দাবী কৰা মতে পাম অইল পাম অইলে আমাৰ হৃদযন্ত্ৰৰ ওপৰত প্ৰভাৱ পেলায় আমাৰ হাৰ্টৰ ওপৰত প্ৰভাৱ পেলায় আৰু ই অতি বেয়াকৈ প্ৰভাৱান্বিত কৰে আৰু আমাৰ বহুতৰে এতিয়া হাৰ্টৰ ৰোগ সৃষ্টি কৰিছে বুলি এটা মহলে দাবী কৰে কিন্তু আমি পুনৰ কওঁ যে ইয়াত আপোনালোকে নিজৰ বিবেক শক্তিৰ আশ্ৰয় ল'ব ভাল চিকিৎসকৰ সৈতেও বিষয়টো আলোচনা কৰি ল'ব সমান্তৰালভাৱে এটা কথা কওঁ যে ভাৰতবৰ্ষ হৈছে বিশ্বৰ সবাতোকৈ বা সৰ্ববৃহৎ পাম অইলৰ আমদানিকৃত দেশ ভাৰতবৰ্ষই পাম অইল আমদানি কৰে বিশ্বৰ আন দেশৰ তুলনাত বহুত বেছি আপোনালোকে ৰামদেৱৰ কথা জানে বাবা ৰামদেৱ
ৰামদেৱেও এতিয়া পাম অইলৰ খেতিৰ বাবে বিশেষ উদ্যোগ গ্ৰহণ কৰিছে। অসমৰো বহু বিঘা মাটি তেওঁলোকে অসম চৰকাৰৰ সৈতে চুক্তি স্বাক্ষৰ কৰি পাম অইলৰ খেতিৰ বাবে সেই মাটিবোৰ নিজৰ দখললৈ আনিছে, বিশেষকৈ এটা আনুষ্ঠানিক প্ৰক্ৰিয়াৰ মাজেৰে য'ত অসম চৰকাৰে তেওঁলোকক সহযোগিতা কৰিছে। তেওঁলোকে সেই মাটিত পাম অইলৰ খেতি কৰিব আৰু নিজৰ উদ্যোগত সেইবোৰ পাম অইল লৈ যাব আৰু সেই পাম অইলৰ উৎপাদিত সামগ্ৰী তেওঁলোকে ভাৰতৰ বজাৰত মুকলি কৰি দিব। কিন্তু সেইগৰাকী ৰামদেৱী এটা সময়ত পাম অইলৰ বিৰুদ্ধাচৰণ কৰিছিল। আপোনালোকে এইকেইদিন হয়তো দেখি আছে এটা মহলে তেনেধৰণৰ বহু ছ'চিয়েল মিডিয়াৰ ক্লিপ ভাইৰেল কৰি দিছে আৰু ছ'চিয়েল মিডিয়াত হয়তো যিসকলে আমাৰ এই ভিডিঅ'টো বৰ্তমান চাই আছে তেওঁলোকৰ একাংশই তেনেধৰণৰ ভিডিঅ' পাব পাৰে য'ত বাবা ৰামদেৱৰ কিছু কথা কিছু ভাষ্য শুনা গৈছে। সেই ভাষ্য অনুসৰি এটা সময়ত তেওঁ পাম অইলৰ বিৰুদ্ধাচৰণ কৰিছিল, পাম অইল বেন কৰিব লাগে বুলি কৈছিল। সেইগৰাকী বাবা ৰামদেৱী এতিয়া পাম অইলৰ খেতি কৰিছে, ব্যৱসায়িক দিশত হয়তো বিশেষ দৃষ্টি ৰাখি পাম অইলৰ খেতি কৰিব পাৰে, কিন্তু অসমতো তাৰ বিৰুদ্ধাচৰণ হৈছে, অসমতো তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত হৈছে। অৱশ্যে সেই প্ৰতিবাদক চৰকাৰে গুৰুত্ব নিদিলে। এতিয়া প্ৰশ্ন উঠিছে, বাবা ৰামদেৱী এটা সময়ত বিৰোধিতা কৰিছিল, এতিয়া কেৱল ব্যৱসায়িক লাভালাভৰ বাবে পাম অইলৰ খেতি কৰিছে নেকি, বা কিয় বিৰোধিতা কৰিছিল? যি সময়ত বাবা ৰামদেৱে এই পাম অইলৰ বিৰুদ্ধাচৰণ কৰিছিল তাৰ আঁৰৰ কাৰণবোৰ কি কি? ইয়াৰ স্বাস্থ্যৰ প্ৰতি হানিকাৰক দিশ নে আমাৰ পৰিৱেশৰ ওপৰত প্ৰভাৱ, মাটিৰ পৰা পানী বেছিকৈ শোষণ কৰে পাম অইলৰ খেতিয়ে তাৰ বাবেই, নে ইয়াৰ বজাৰ নাই, বিকিম ক'ত? ব্যৱসায়ীসকলৰ বাবে একচত্ৰী বজাৰ বা বিশেষভাৱে ব্যৱসায়ীসকলে এই খেতি কৰি সামগ্ৰীসমূহ উৎপাদনমুখী কেনেধৰণে কৰিব, সামগ্ৰীসমূহৰ বিক্ৰী ক'ত কৰিব, এখন বজাৰ ক'ত পাব, সেই অৱস্থাটোক লৈ দুতুল্যমানতা নে আন কিবা আছিল? কিয় এটা সময়ত বিৰোধিতা কৰিছিল আৰু এতিয়া যদি সমৰ্থন কৰিছে কেৱল ব্যৱসায়িক লাভালাভৰ বাবেই সেই সকলো দিশ আঁতৰাই সমৰ্থন কৰিছে নেকি? স্বাস্থ্যগত দিশবোৰ চালি জাৰি চোৱা নাই নেকি? এটা বৰ ডাঙৰ প্ৰশ্নবোধক চিন। আমি পুনৰ কৈছোঁ, এই বিষয়টোৰ ওপৰত বিতৰ্কৰ সূত্ৰপাত হোৱাটো প্ৰয়োজন, এই বিষয়টোৰ ক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰাও এটা দৃঢ় স্থিতি প্ৰকাশ কৰাটো প্ৰয়োজন। প্ৰকৃততে পাম অইল আমি গ্ৰহণ কৰিব লাগে নে নালাগে, দুদুল্যমানতাত কোনো থাকিব নালাগে। যদি পাম অইলে আমাৰ হাৰ্টৰ বেমাৰ কৰিছে, চৰকাৰে এই ক্ষেত্ৰত স্পষ্টীকৰণ এটা দিয়া দৰকাৰ। চৰকাৰৰ যিহেতু বহু বিভাগ আছে, বহু বিভাগে পৰীক্ষা নিৰীক্ষা কৰি থাকে, আৰু যদি সঁচাকৈ ই আমাৰ শৰীৰৰ ওপৰত কোনো বেয়া প্ৰভাৱ নেপেলায় তেনেহ'লে চৰকাৰে সেইটো স্পষ্টীকৰণ দি দিয়াটো প্ৰয়োজন। কাৰণ আমি প্ৰতিদিনে গ্ৰহণ কৰি থকা বহু খাদ্যত পাম অইল সংমিশ্ৰিত হৈ থাকে। ইনগ্ৰিডিয়েণ্টছত আপোনালোকে দেখিবলৈ পাব, বহু খাদ্য বজাৰৰ পৰা কিনি অনাৰ পাছত বহু খাদ্য সামগ্ৰী, বিশেষকৈ পেকেজিং ফুড, সেই পেকেজিং ফুডত পাম অইল মিহলি হৈ থাকে। আৰু সেইটো যদি পাম অইল সঁচাকৈ আমাৰ দেহৰ বাবে বেয়া, তেনেহ'লে চৰকাৰে এই ক্ষেত্ৰত কঠোৰ পদক্ষেপ ল'ব লাগে আৰু পাম অইল বেন কৰিব লাগে, বিভিন্ন বিভাগৰ দ্বাৰা ভালদৰে পৰীক্ষা নিৰীক্ষা কৰি। আৰু লগতে বজাৰৰ কথা আহিছে বা আন আন দিশবোৰ যিহেতু আছে, মাটিৰ পৰা পানী অধিক শোষণ কৰা এই সমগ্ৰ বিষয়টো যিহেতু আছে, এই ক্ষেত্ৰতো ভালদৰে এটা পোনপটীয়াকৈ মতামত প্ৰকাশ কৰিব লাগে সকলো লোকে, বিশেষকৈ এই পাম অইলৰ সৈতে জড়িত ব্যৱসায়ীসকলে। আৰু বাবা ৰামদেৱেও এই ক্ষেত্ৰত স্পষ্টীকৰণ দিয়াটো প্ৰয়োজন, এটা সময়ত তেওঁ কিয় বিৰুদ্ধাচৰণ কৰিছিল আৰু এতিয়া তেওঁ কিয় সমৰ্থন কৰে। হয়তো আপোনালোকৰো একেখিনি মতামত, একেখিনি প্ৰশ্ন হয়তো থাকিব আপোনালোকৰো। আপোনালোকে এই ক্ষেত্ৰতো হয়তো দৃঢ় স্থিতি প্ৰকাশ কৰিব যে এইখিনি হ'ব লাগে, তেতিয়া আমি এক প্ৰকাৰ নিশ্চিন্ত হ'ব পাৰিম যে আমাৰ শৰীৰৰ প্ৰতি বেয়া প্ৰভাৱ নেপেলায় আমি গ্ৰহণ কৰিব পাৰিম। তেতিয়া মানুহে ভালদৰে পাম অইলৰ উৎপাদিত সকলো সামগ্ৰী গ্ৰহণ কৰিব, বাবা ৰামদেৱী হওক বা অন্যই হওক, যোনে ব্যৱসায় কৰে কৰি থাকক, তাত আপত্তি হয়তো নাথাকিব, কিন্তু স্পষ্ট এটা সিদ্ধান্তলৈ অহাটো অতি প্ৰয়োজন নহয় জানো? ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী সময়ত আন বহু খবৰ লৈ আপোনালোকৰ বাবে আহিম, আপোনালোকৰ বাবে বহু নতুন নতুন তথ্য লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। নমস্কাৰ।